বহাগ বিহুতে রাজ্যবাসীক এইমছ উপহার দিব প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে 14 এপ্রিলত সাংসারীত উদ্বোধন করব নবনির্মিত এইমছ একদিনে মুকলি করব নলবাড়ী নগাঁও কোকরাঝার চিকিৎসা মহাবিদ্যালয় পুয়াই এইমছ পরিদর্শন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার দেশত পুনৰ কোভিডৰ আতংক দ্রুত গতিত বৃদ্ধি পাইছে কোভিড সংক্রমণৰ হাৰ যোৱা 24 ঘণ্টাত 5357 গৰাকী সংক্রমিত হৈছে কোভিডত দেশত সক্রিয় কোভিড আক্রান্তৰ সংখ্যা হৈছে গৈ 32814 গৰাকী বিগত 24 ঘণ্টাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হৈছে হুকাবহ পথ দুৰ্ঘটনা দুৰ্ঘটনাত কেইবাজনো লোকৰ অকাল মৃত্যু হোৱাৰ লগতে চিকিৎসালয়ৰ মৃত্যুৰে যুঁজিছে আহতয় কলিয়াবৰ ৰূপহীহাটৰ ৰাজপথত মৃত্যুৰ কিৰিলি দেশৰ ব্যাঘ্র প্রকল্পই সম্পূৰ্ণ কৰিলে 50 বছৰ দেশৰ 53খন ৰাষ্ট্ৰীয় উদ্যানত ৰূপায়ণ কৰা হৈছে ব্যাঘ্র প্রকল্প 50 বছৰ পূৰ্তি উপলক্ষে কৰ্ণাটকৰ বান্দিপুৰ টাইগাৰ ৰিজৰ্ভত 20 কিলোমিটাৰ জীপ সাফাৰী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৰুহজাই ষ্টেডিয়াম কপাবলৈ সাজু ৰাজ্যৰ 10 সহস্ৰাধিক ঢুলীয়া নাচনী সৰুহজাইত 12 এপ্ৰিলত সম্পন্ন হ'ব বিহুৰ চূড়ান্ত আখৰা 14 এপ্ৰিলত প্ৰধানমন্ত্ৰীৰ উপস্থিতিত বিশ্ব অভিলেখ গঢ়িব অসমৰ বিহুৱে